নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই চাগে আমাৰো ভালেই মাভেটি মিক্স ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ইয়াৰ মোক দেখিছেনে একেবাৰে ওলাই কৰি ৰেডি হৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু মানে আজি ইমান গৰম নহয় বহুত গৰম মানে একেবাৰে আৰু এতিয়া আমি হকী নিবলৈ মানে ৰেডি হৈছোঁ আৰু এইফালে এয়া ছোৱালী ৰেডি হৈ আছে হকী হৈ যাবলৈ এয়া লগত জেঠাইক বহি আছে আৰু এইফালে ওচৰৰ বৰমাক এইফালে ককাক আইতা ঘৈণীয়েকৰ লগত একপি ফটো মাৰিছিলে ফটো মৰাৰ লগতে ভিডিঅ' অকণমান কৰি ৰাখিলোঁ আৰু এইফালে আমাৰ ঘৰত আহি উপস্থিত হ'লহি এয়া লগত যাবলৈ ওচৰৰ নবৌ বৰমা খুৰী বা আৰু এইফালে জেঠাই সকলোখিনি আহি পালেহি আৰু ভাবিলোঁ এতিয়া যোৱাৰ সময়কণো আপোনালোকক অকণমান দেখাই দিওঁ এইফালে আহি গাড়ীকেইখনো পালেহি আমাৰ ঘৰৰ সন্মুখত এয়া উঠি আছে ইহঁতি আৰু এতিয়া যাব আৰু তো চাই থাকক ভিডিঅ'টো শেষলৈকে আমি তেন্তে এয়া গৈ লওঁ আৰু এইফালে দেউতাই কৈ আছে তিনিআলি হৈ যাবলৈ কৈছে মানে ওচৰতে শ্বৰ্টকাট ৰাস্তা এটা আছে শ্বৰ্টকাট ৰাস্তালৈ নাযাবলৈ কৈছে পোনে পোনে গৈ মানে আমাৰ আইতাহঁতক উঠাই নিবলৈ কৈছে আৰু ইয়াৰ গাড়ীত বহিলোঁ আৰু এতিয়া আমি গোটেইকেইজনী গৈ থাকোঁ এইফালে মানুহজন বহিছে আমাৰ ভতিজা মুনুকণ এইফালে আমাৰ ছোৱালী আৰু এইফালে আমাৰ ছোৱালীৰ জেঠাই মাজুবা বহিছে এয়া আমি গৈ আছোঁ তাত গৈ লগ পাই আছোঁ আপোনালোকক ঠিক আছে হাই গাইজ এতিয়া আমি হকী ঘৰ আহি পাই গ'লোহি আমি আহি পাই গ'লোহি আমি আছোঁ এতিয়া সখীহঁতৰ পদূলিত আৰু এতিয়া তেওঁলোকৰ কিছুমান নিয়ম থাকে সখী আদৰাৰ এতিয়া নিয়মখিনি কৰিব আৰু আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকক আজিকালিতো সখীৰ বিয়া দেখিবলৈ পোৱা বৰকৈ নাযায়েই তথাপিতো আমাৰ ছোৱালীৰ সখী পাতিলোঁ মানে বান্ধৱীৰ লগতে পাতিছোঁ সিহঁতি মানে স্কুলত একদম নাৰ্চাৰীৰ পৰা একেলগে পঢ়া ভাবিলোঁ বান্ধৱীৰ ঠাইত একদম সখীকে পাতি দিয়া যাওক যিহেতু আমাৰ ককাক আইতাকৰ মানে বহুত এটা হেঁপাহ আছিলে আমাৰ ছোৱালীজনীৰ লগত এজনী মানে ভাল সখী পতাৰ সেইকাৰণে ভাবিলোঁ লগৰ বান্ধৱী মানে কি বুলি ক'ম আৰু তাইক মানে একদম নাৰ্চাৰীৰ একেলগে থাকে যে সেইকাৰণে তাইৰ লগতে আমি সখীয়ে পাতি থলোঁ আৰু ভাবিলোঁ আপোনালোকক আমাৰ কিছুমান নিয়ম আছে সেই নিয়মবিলাক দেখাই দিওঁ সখীৰ নিয়মবোৰনো কেনেকুৱা কি কথা সেইকাৰণে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু মানে কি এতিয়া যিখিনি আমাক আদৰিছে কৰিছে এইবিলাক যেন একেবাৰে দৰা আহোঁতে আদৰে কৰে তেনেকুৱা সিহঁতি মানে একদমেই একে মানে দেখি যেন তেনেকুৱাহে লাগিছে আমিতো দৰা আদৰাৰ নিয়মবোৰ আমি দেখিছোঁৱেই এতিয়া এয়া ছোৱালীক এতিয়া ভৰি ধুৱাব সখীয়েকৰ ভনীয়েকে তেনেকুৱা মানে কিছুমান পৰ্ব আছে সেইবিলাক কৰিব আৰু এয়া অকণমান সেৱা কৰি লৈছে প্ৰাৰ্থনা কৰিছে আদৰিছে তেনেকুৱা আৰু ভাল লাগিছে চাই থাকক ভিডিঅ'টো শেষলৈকে অকণমান বোলে ফটো এটা তোলো তুলিছে ভিতৰত ঐ বতাহটো বৰ ধুনীয়া লাগিছে
এই ফালে ইয়া হকীৰ মাক দুগৰাকী মিলি আইতা গৰাকী আমাক শিকাই আছে হৰাই হলুৱা কিবা নিয়ম থাকে ইয়া হৰাই হলুৱা নিয়ম কৰি আছো আমি ¡Vale, aquí! ¡Vale!
เฮ้ยเพื่อนเลยอะมาอีกดัมโอ้ก็ลารู้หกอะไรเนี่ยจะบอกเลยว่าเราจะไม่บุตรเอกนี่จะเอาเงี้ยรู้ขอบคุณเลยบายบายดีดีอ่ะจอดีอ่ะมาวิดีโอที่สามของเราจะบ้านไปเลยนะ please like กดรีบบอคอมเมนต์กดรีบบอแชร์กดรีบบอบายขอบคุณดีอ่ะบายเฮลโหลขอบคุณบายบายดีดีอ่ะบายเอ้าที่เป็นอะไรเลยอะฮอกกี้อะกูให้ดูเลยที่สุดเลยอะฮอกกี้บายบายก็เดี๋ยวดีจังนี่บาย